ক্ষেত্রত অন্য এটা খবর লৈছো এগৰাকী আৰক্ষী পৰিদৰ্শক নিজকে সিনাকি দিছে এগৰাকী ইনটাস খানে আৰক্ষী পৰিদৰ্শক হিচাপে আৰু তাৰ পিছতে ব্যৱহাৰৰ পৰা লুটিছে লাখে লাখে টকা প্ৰকৃততে ঘটনা কি হৈছিল ৰূপহীৰ পৰা জুৱা দুই সুপারি ব্যৱহাৰিক সুপারি বিক্ৰী কৰাৰ নামত নিজকে পৰিচয় দিছিল ইনটাস খান আৰু তাৰ পিছতে ব্যৱহাৰ দুজনৰ পৰা লুট কৰি ললে লাখ লাখ টকা এবাৰ বিপদত পৰিব লগা হৈছে নিজকে আৰক্ষী বুলি সিনাকি দি এগৰাকী ইনটাস খান ভুৱা আৰক্ষী পৰিদৰ্শকৰ ৰূপত ইনটাস খান খাকি পোচাকৰ নামত পুনৰ এবাৰ বদনাম কিয়নো এবাৰ ভুৱা পৰিদৰ্শক হিচাপে এগৰাকী আৰক্ষী পৰিদৰ্শক হিচাপে পৰিচয় দিছিল ইনটাস খানে সুপারি বিক্ৰীৰ নামত ভুৱা আৰক্ষীয়ে লুটিলে ধন নিজকে থানাৰ অ'চি বুলি পৰিচয় দি লুটিলে ধন নিজকে তেওঁ আৰক্ষী উপপৰিদৰ্শক হিচাপে চিনাকি দিছিল ৰূপহীৰ ৰহমত আলী আৰু ৰাবনা আলমৰ পৰা ধন লুট কৰিছে এই দুগৰাকী আছিলে সুপাৰি ব্যৱসায়ী দুয়োকে প্ৰথমতে কৌশলেৰে নগাঁৱৰ পৰা সৰুপথাৰলৈ মাতি আনিছিল দুষ্ট চক্ৰতে অৰ্থাৎ এই ইনটাস খানৰ সৈতে আন এজন সহযোগীও আছিল 31 কুইণ্টল স্থানীয় সুপাৰি বিক্ৰী কৰাৰ প্ৰলোভন দি লুটিলে 7 লাখকৈ টকা দুয়োগৰাকী ব্যৱসায়ীৰ পৰা 7 লাখকৈ টকা লুটিছে ঘটনা সন্দৰ্ভত সৰুপথাৰ থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে দুই ভুক্তভোগী ব্যৱসায়ীয়ে ইনটাস খান আৰু সহযোগীৰ বিৰুদ্ধে পূৰ্বৰো আছে বহু অভিযোগ ইনটাস খানৰ বিৰুদ্ধে পূৰ্বেও বহু অভিযোগ আছে চক্ৰটোৰ বিৰুদ্ধে ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত কিন্তু আৰক্ষী তদন্তৰে পোহৰলৈ আহিব এই চক্ৰটো কি ধৰণে কৰাক্ত কৰিবলৈ সক্ষম হয় বা এই চক্ৰটোৰ সৈতে কোনো ডাঙৰ ব্যক্তিৰ আশীৰ্বাদ আছে নেকি আশীৰ্বাদৰ হাত আছে নেকি তাক লৈ আচলতে আৰক্ষী তদন্তৰ পিছতে পোহৰলৈ আহিব এটা পুনৰ আজব ঘটনা সংঘটিত হৈছে কোনোবাই মাতিলেই এগৰাকী ব্যৱসায়ী কোনোবাই মাতিলেই পটককে গুচি নাযাব কিয়নো এনেধৰণৰ ঘটনা বাৰে বাৰে সংঘটিত হ'বলৈ লৈছে ঠগ প্ৰবঞ্চকৰ যেন এতিয়া সংখ্যা গণনা কৰিব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে যিকোনো প্ৰান্ততে যিকোনো ক্ষেত্ৰতে বিত্তীয় লেনদেনেই হওক বা অন্যান্য সম্পৰ্কৰ লেনদেনেই হওক সকলো ক্ষেত্ৰতে এতিয়া যেন ৰাজ্যখনত ঠগ প্ৰবঞ্চকেৰে ভৰি পৰিছে ইটোৰ পিছত সিটো এনেধৰণৰ ঘটনা পোহৰলৈ আহিছে আৰু এইবাৰ সৰু পথাৰত এইজন ইনটাস খান দেখিবলৈ পাইছে কি ধৰণে তেওঁ এজন ইনটাস খান আৰু এইজন ইনটাস খানেই দুগৰাকী ব্যৱসায়ীক নগাঁৱৰ ৰূপহীৰ পৰা মাতি নিছিল নগাঁৱৰ ৰূপহীৰ সেই যি দুগৰাকী চুপাৰী ব্যৱসায়ী তেওঁলোকে পূৰ্বতেও ব্যৱসায়ৰ খাতিৰত ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ যায় গতিকে ইনটাস খানকো তেওঁ সহজে বিশ্বাস কৰি লৈছিল সহজে বিশ্বাস কৰাৰ বাবেই নগাঁৱৰ ৰূপহীৰ পৰা তেওঁলোক দুয়ো সৰু পথাৰলৈ বুলি কৈছিল কিয়নো ইনটাস খানে সৰু পথাৰলৈ বুলি মাতি নিছিল দুয়োকে আৰু তেওঁ কথা দিছিল যে 31 কুইণ্টল স্থানীয় চুপাৰি বিক্ৰী কৰিব আৰু সেই স্থানীয় চুপাৰি ক্ৰয় কৰাৰ বাবে ক্ৰয় কৰিবলৈ ওলাই গৈছিল এই দুই ব্যৱসায়ী ৰূপহীৰ ৰহমত আলী আৰু ৰাবনা আলম এই ৰূপহীৰ ৰহমত আলী আৰু ৰাবনা আলম যেতিয়াই সৰু পথাৰলৈ গৈছিল তেওঁলোকে 31 কুইণ্টল চুপাৰি দিয়াৰ নামত লৈছিল 7 কোটি টকা 7 কোটি টকা লৈছিল আৰু তাৰ পিছতে 31 কুইণ্টল স্থানীয় চুপাৰি কিন্তু নিদিলে দুয়ো ব্যৱসায়িক এতিয়া ঠগিলে ৰূপহীৰ ৰহমত আলী আৰু ৰাবনা আলমৰ পৰা ইতিমধ্যে ধন লুট কৰিছে আৰু দুয়োকে কৌশলেৰে নগাঁৱৰ পৰা সৰুপথালৈ যিটো মাতি নিছিল দুষ্ট চক্ৰটোৱে আৰু ইতিমধ্যে জানিব পৰা গৈছে ইনটাস খানৰ সৈতে আন সহযোগী আছে কিন্তু এই দুয়োৰে সৈতে ইনটাস খানৰ সৈতে থকা আন সহযোগী কোন বৰ্তমান সেই কথা জানিব পৰা হোৱা নাই আৰু সমান্তৰালভাৱে এই দুয়োৰে বিৰুদ্ধে পূৰ্বৰো যিহেতু বহু অভিযোগ আছে গতিকে পূৰ্বৰো অভিযোগ অনুসৰি এতিয়া আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে কিন্তু সকলোৱে এতিয়া সন্দেহ কৰিছে যে এনেধৰণে এটা বৃহৎ চক্ৰ ঠগ প্ৰবঞ্চকৰ এটা বৃহৎ চক্ৰ কাৰোবাৰ বিশেষ আশীৰ্বাদ পুষ্ট নেকি আচলতে এনেধৰণে এটা জঘন্য ঘটনা সংঘটিত কৰিবলৈ ভয়ংকৰ এটা ঘটনা সংঘটিত কৰিবলৈ যাতে যিহেতু ভয় কৰা নাই গতিকে আৰক্ষীৰ তদন্তৰ ওপৰত সকলোৱে আশা কৰিছে আৰক্ষীয়ে শীঘ্ৰে যাতে তদন্ত কৰে এগৰাকী ভুৱা আৰক্ষী বিষয়া হিচাপে নিজকে পৰিচয় দিয়া ইনটাস খানৰ বিৰুদ্ধে যাতে ব্যৱস্থা গ্ৰহণ কৰে আৰু সমান্তৰালভাৱে দুই চুপাৰী ব্যৱসায়ীক যি লুটপাত কৰিছিল যি কোটি টকা লুণ্ঠন কৰিছিল এই ব্যৱসায়ী দুজনে যাতে ন্যায় লাভ কৰে তাৰ বাবে এতিয়া দাবী উত্থাপন কৰিছে আৰু আৰক্ষীৰ সহায় বিচাৰিছে ভুক্তভোগী ব্যৱসায়ীয়ে খবৰ জানিছে সৰু পথাৰত ফাৰ্ষ্টত কৈছে বৰপথাৰ পিছত বৰপথাৰ গৈ পেলাই আনিছে সৰুপথাৰ আনি পেলাই কলেজ ৰোডত লৈ গৈছে কলেজ ৰোডত লৈ গৈ পেলাই কৰিমগাঁৱত যোৱাৰ আছে তাত এটা হোটেল আছে এইটো হোটেলত ৰুম লৈ দিছে ৰুম লৈ দি পেলাই তাত আমাক আৰাম কৰিব দিছে আৰাম কৰি দিয়াৰ পিছত মানে মালটো কৈছে তাৰ লগৰটো অহাৰ পিছত মালটো দিব আমি আহিছিলোঁ এইটো লোকেল গাল্টা চুপাৰীটো চুপাৰী এইটো চুপাৰী ল'বলৈ আহিছোঁ আমি আহিছোঁ এই হোমলেণ্ড কেওকু বস্তিৰ পৰা লগত আৰু দুজন মানুহ আছে মোৰ নগাঁৱৰ তিনিটা আহিছিলোঁ তাৰপিছত ইয়াত ৰুম চুম লৈ দিছে
তার লগটো আহিছে, লগটো আর পিছত পয়সা পয়সা খুঁজি আছে, পয়সা দিব লাগে। পয়সা আমি পয়সা টয়সা রেডি সেডি করে পেলাই পয়সাটো দি দিল। মাল লবলা আইছিল, আমি 31 কুইন্টাল কিনিছো তারপর লোকাল সুপারি 31 কুইন্টাল। মাল দেখাই নাই, মালটো ইহঁতে ফুল গ্যারান্টি লৈছে, মালটো আছে বলে গ্যারান্টি। এইটো ইন্টা লৈছে, আরেকজন আছে ওসি বুলি কৈছে, সি ওসি নহয়। পয়সাটো যেটো দিছো যাক দিছো হে তাক তো চিনি পাম। পয়সাটো লৈ পেলাই পয়সাটো তাক দিব লাগে, এতিয়া পেমেন্টটো করব লাগে। 7.5 লাখ টাকা, 6.5 লাখ টাকা ক্যাশ দিছো আর 50,000 টাকা দিছো অনলাইন করে। দি পেলাই পিছত আমার লগত বোলেরো এটা আছে, বোলেরো দি পেলাই ইহঁতে 3 জন মানুষ গৈ আছে আর মোর বাইক আছিলে, মই বাইক লৈ পেলাই পিছে পিছে গৈ আছো। অলপ গৈছে তারপর আকো ঘুরি আহে, ঘুরি আহি আকো এইটো রাস্তা যেটো রাস্তা গৈছে সেইটো রাস্তা আইছে। তারপর আরো আহি পেলাই রুকি গৈছে, রুকি পেলাই আরো অলপ গৈছে, আরো ঘুরি পেলাই সেইফালে যে পেলাই ঘুরি আইছে সেইফালে যাব। এইটো এইটো ইন্টাজ, ইন্টাজের হাতত আছে, সিহঁতৰ 3টা লগত আছে বোলোৰ লগত। পয়সাটো লৈ পেলাই তার লগতে যে ওসিজন আছে যে ওসিজনক দিব গৈ আছে, ওসির পয়সা দি পেলাই সি পার্টনার বিজনেস করে আছে। তামোলটো মানে ওসির পয়সা দি কিনে কিনি পেলাই সি কাটে, মানে কাটা সাটা হুকার কামটো তার ইন্টাজর। আর বেচা সময় দুজনেই বেছে, ওসি তাহান আহিছিলে গাড়ি, গাড়ির পর নামা নাই, তাহি সি গাড়ি ব্রিজা গাড়ি লৈ আহিছিলে, নতুন গাড়ি, নম্বর প্লেট নাই, হোয়াইট কালার।